নমস্কাৰ। কবিতাৰ শিৰোনাম ফাগুন তই আহিলি। কবি মাধুৰ্য দাস। পাঠ পৰিস্মিতা হাজৰিকা। ফাগুন তই আহিলি, তোৰ অপেক্ষাতি অত দিনে ৰৈ আছিলো আহিবি বুলি। তই আহিলেহে অভিমানী পলাশ মদাৰ শিমলু ৰঙা হৈ ফুলে। মোৰ লাজুক হৃদয়তো প্ৰেম ভাৱ তোৰ স্পৰ্শইহে ঢালে। তই আহিলে কেওফাল ৰঙত ৰঙীন হৈ পৰে। পথাৰৰ নাভিচিকা নৰাবোৰেও মিঠা আশাত মাৰে। ৰং মিহলি ৰ'দ জাকি সেমেকা শীতৰ কুঁৱলীৰ তাজ আৱৰণ ফালে। সুৱাস মিহলি পচোৱা জাকি সুগন্ধি বিয়পাই তোলে। নীলাভ আকাশত মেঘৰ মিলনত সংগীত বাজি উঠে। মায়া সনা বৰষুণ জাকে মায় আহিছে ধূলিয়ৰী পথে পথে। ধন্যবাদ।